প্ৰচণ্ড খৰাঙত বনাঞ্চলত খাদ্যপানীৰ সংকট। বন্যপ্ৰাণী খাদ্য পানী বিচাৰি ওলাইছে জনাঞ্চলত। নুমলীগড়ৰ ঢলাকছাৰী গাঁৱত হাতীৰ বিচৰণ। অৰণ্যত নাই খাদ্য, তাতে আকৌ ফাগুনৰ খৰাং। পানী বিচাৰি জনাঞ্চলত বন্য হস্তি। এইকেইদিন কণ্টিনিউ আমি হাতী খেদা কামেই চলি আছোঁ বৰ্তমান। আৰু হাতীখিনি খাব নাপায়, জেগা নাই, সিহঁতৰ তেনেকুৱা সুবিধাও নাই, যে পানী চানী শুকাই গৈছে, ঘাঁহখিনিও মৰি গৈছে। হাতী খেদিবলৈ আহিছে বনকৰ্মী, গুলী ফুটাই খেদিছে বন্য হস্তিৰ বৃহৎ জাকটো। আমি আহি পেলাই দেখিলোঁ ইয়াতে আছে হাতীখিনি। হাতীখিনি অহাৰ পিছত আমি দুচাটমান গুলী মাৰি দিলোঁ আৰু সিহঁতক ইয়াৰ ফালে পঠাই দিলোঁ, এই বিজুলী ৰিজাৰ্ভৰ ফালে পঠিয়াই দিলোঁ। বনকৰ্মীয়ে এখন গাঁৱৰ পৰা হাতীৰ জাকটো খেদিলে সোমাই গৈ আন এখন গাঁৱত। তাৰপিছত যাহা তাহ ধুপলে গাঁৱে ধুপলে ফালে গাঁৱৰ পৰা ফোন কৰি আছোঁ, আমি খেদি আছোঁ, সেইটোৱে চলি আছে এইকেইদিন আমাৰ কণ্টিনিউ। এতিয়া ক'লৈ খেদিলে? এতিয়া আমি বিজুলীৰ ফালে খেদিছোঁ, বিজুলী যাব, বিজুলী ফালে যদি ঘাঁহ চাহ পায় থাকিব কেইদিনমান, তাকো উলিয়াই আহিব, তেনেকৈ হৈ আছে আমাৰ। তিনিচুকীয়াৰ আপাৰ দিহিং বনাঞ্চলৰ মাজৰ পথত হাতী। পথৰ মাজেৰে সিপাৰৰ বনাঞ্চললৈ ঢাপলি মেলিছে হাতীৰ জাকটো। পথচাৰী হাতীৰ বৃহৎ জাক দেখি ভিৰাই মাৰিছে লৰ। জাকটোত আছে কেইবাটাও পোৱালি। হাতীয়ে উভতি খেদি নাহে বুলি কোনোবাই অভয়বাণী দিছে আনসকলক। বাক্সাত বিষাক্ত খাদ্য খাই মাটিত পৰিল সেন চৰাই। অসুস্থ পক্ষীটোৱে নোৱাৰে উৰিব। পথত পৰি থকা সেন চৰাইটো ধৰি আনিলে দিলীপ ডেকা নামৰ আৰক্ষীজনে। ৰাস্তাত পৰি আছিলে, তাৰ পৰা চৰাইজনী মানে উদ্ধাৰ কৰা হ'ল। এইটো বনৰীয়া পক্ষী, তাৰপিছত বাছ বুলিও কয়, বহুতে হেন চৰাই বুলিও কয়। ৰাজপথত পৰি থকা চৰাইটো আনি প্ৰদান কৰিলে চিকিৎসা। ভেটেনাৰীত মানে তাক ট্ৰিটমেণ্ট কৰা হয়, এতিয়া আমি মানে ফৰেষ্টৰ গোটাই দিওঁ। মুঠতে খাদ্য পানীৰ ভীষণ সংকটৰ বাবে এতিয়া বিপন্ন বন্য প্ৰাণী। ব্যুৰ' ৰিপৰ্ট, DY365।